একমাত্ৰ সন্তানক বুকুত লৈ নিসংগ জীৱন কটোৱাৰ বাঞ্ছা কৰিছিল সানিয়া মিৰ্জাই। মৰমৰ বান্ধোনেৰে স্বামীক বান্ধি ৰাখিব নোৱাৰি পুত্ৰৰ সাহচৰ্যতে একাকিত্ব সহিবলৈ ঠিৰাং কৰিছিল সানিয়ে। পিছে এতিয়া মানসিকভাৱে জুৰুলা হৈ পৰিছে সানিয়া মিৰ্জাৰ পুত্ৰ। বিচ্ছেদৰ দুখ মাতৃয়ে সহিলেও হতাশ হৈ পৰিছে পুত্ৰ ইজহান। সেই পুত্ৰক স্কুলৰ পৰাও উলিয়াই নিবলৈ বাধ্য হৈছে সানিয়া। বিচ্ছেদিত স্বামী সুয়েব মালিকৰ প্ৰতাৰণাৰ বলি হোৱা সানিয়া এতিয়া আছে হায়দৰাবাদত, কিন্তু তেওঁৰ একমাত্ৰ পুত্ৰ ইজহানে ডুবাইৰ এখন স্কুলত শিক্ষা গ্ৰহণ কৰিছিল। প্ৰাণাধিক প্ৰিয় স্বামীয়ে প্ৰবঞ্চনা কৰা ভাৰতীয় টেনিছ তাৰকাই শেহতীয়াকৈ ছ'চিয়েল মিডিয়াত এখন ফটো আপলোড কৰিছিল। ইনষ্টাগ্ৰামৰ শেহতীয়া পোষ্টত সানিয়াই পুত্ৰ আৰু ভতিজাকক অভিহিত কৰিছে লাইফ লাইন বুলি। ইয়াৰ পিছতে সানিয়াৰ ঘনিষ্ঠ মহলে প্ৰকাশ কৰিছে বহু হৃদয় বিদাৰক তথ্য। তদানুসৰি শিক্ষা আধৰুৱাকৈ সমাপ্ত কৰি পুত্ৰ ইজহানক ডুবাইৰ পৰা ভাৰতলৈ আনিছে সানিয়াই, কিয়নো ডুবাইৰ বৰ্ডিং স্কুলৰ সহপাঠীৰ তাচিল্যৰ বলি হৈছিল সানিয়াৰ সন্তান। সেয়ে কঠোৰ সিদ্ধান্ত ল'বলৈ বাধ্য হৈছে সানিয়া। নতুন ভাৰ্যাৰ সৈতে সুয়েব মালিকে সংসাৰ আৰম্ভ কৰাৰ সময়ত জীৱনৰ সন্ধিক্ষণত থিয় দিছে সুন্দৰী সানিয়াই। তেওঁ এতিয়া বিচাৰিছে স্নেহ। পুত্ৰক কাষতে ৰাখিবলৈ পুনৰ ডুবাইলৈ প্ৰেৰণ নকৰাৰ সিদ্ধান্ত লৈছে সানিয়াই। হায়দৰাবাদতে আকৌ ইজহানৰ বিদ্যা আৰম্ভ কৰিবলৈ সানিয়াই মনস্থ কৰিছে। সুয়েবৰ সৈতে কটোৱা দিনৰ সকলো স্মৃতি মচি পেলাবলৈ মন বান্ধিছে সানিয়াই।